এনবি নিউজৰ ধাৰাবাহিক বাতৰিৰ পাছতে গালৰিল স্বাস্থ্য বিভাগৰ পুনৰ মুকলি হ'ল আয়ুষ্মান ভাৰতৰ সেৱা আৰু বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত অৰ্থৰ অভাৱত বন্ধ হৈ পৰিছিল আয়ুষ্মান সেৱা আৰু এনবি নিউজক ধন্যবাদ জনালে প্ৰতিষ্ঠানখনৰ অধ্যক্ষ ডক্টৰ মিনতি বৰুৱাই আৰু পুনৰবাৰ মুকলি হৈছে আয়ুষ্মান সেৱাৰ আয়ুষ্মান ভাৰতৰ সেৱা যেটো বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত অৰ্থৰ অভাৱত বন্ধ হৈ পৰিছিল আয়ুষ্মান সেৱা আৰু এই সন্দৰ্ভত বিতংভাৱে বাতৰি সম্প্ৰচাৰিত হৈছিল এনবি নিউজত আৰু এনবি নিউজৰ বাতৰিৰ পাছতে গাল হৈছে স্বাস্থ্য বিভাগৰ আৰু এই সন্দৰ্ভত এনবি নিউজক ধন্যবাদ জনাইছে প্ৰতিষ্ঠানখনৰ অধ্যক্ষ ডক্টৰ মিনতি বৰুৱাই আৰু ৰোগীক আগবঢ়োৱা সেৱা অধিক সুচল কৰাৰ বাবে গ্ৰহণ কৰিছিল আয়ুষ্মান ভাৰতৰ সেৱা আৰু এনবি নিউজৰ বাতৰিৰ পাছতে ব্যৱস্থা গ্ৰহণ কৰিলে চৰকাৰে ৰাজিৰে পৰা পুনৰ বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানত আৰম্ভ হ'ল আয়ুষ্মান সেৱা সেৱাটো আমি আকৌ ভাল কৰি দিছোঁ মই যোৱাকালি আপোনালোকক বহুতো কেইজনকে কৈছিলোঁ কি আমি অপ্ৰাণ চেষ্টা চলাই আছোঁ আমি যেনেকৈ পাৰোঁ সোনকালে সেৱাটো আৰম্ভ কৰিবৰ কাৰণে সেই ফলতে আমি আৰম্ভ কৰিব পাৰিছোঁ আজি আমি কালি গধূলি গম বা 7টামানতে গম পাইছোঁ কি আমি আমাৰ ডিষ্ট্ৰিবিউটৰৰ লগত কথা পাতিছোঁ আমাৰ ছাপ্লাই চেইনটো মেইনটেইন কেনেকৈ কৰিব পাৰোঁ সেইখিনি আমি ঠিক কৰিছোঁ ঠিক কৰি পেলাই বহুখিনি চেষ্টা কৰাৰ পিছত আমি গম পাই আমি সেয়া কৰিছোঁ আজিৰ পৰা বহাল কৰি দিছোঁ অস্থায়ীৰূপে অকল নতুন প্ৰি অথৰাইজেশ্যনকেইটা বন্ধ কৰা হৈছিলে যোনকেইটা পুৰণা পেচেণ্ট আয়ুষ্মানত সেৱা পাই আছিলে তাহাঁতৰ সেৱা চলি আছিলে বহাল হৈ আছিলে আমি বন্ধ কৰা নাছিলোঁ অকল নতুনকেইটা আমি বন্ধ কৰিছিলোঁ যেতিয়ালৈকে আমাৰ এই চিষ্টেমটো ঠিক নহয় আমি যোৱাকালিৰ পৰা চিষ্টেমটো ঠিক কৰিছোঁ আমি লাগি আছোঁ দুদিনমানৰ পৰা যোৱাকালি আমি দিনটো লৈছোঁ দিনটো লৈ পেলাই আমি এই চিষ্টেমটো ঠিক কৰিছোঁ আজি আমি সেইটো সেৱাটো বহাল কৰি দিছোঁ আৰু আপোনালোকৰো বহুত ধন্যবাদ আমাক ছাপৰ্ট কৰাৰ কাৰণে আমি বিচাৰিছোঁ কি মিডিয়া বুজি পাওক আমি যি কৰিছোঁ আমি ৰোগীৰ কাৰণে কৰিছোঁ আৰু আপোনালোকে সেইখিনি ৰোগীক যাতে এই আমাৰ সমস্যাখিনি আমি কিহৰ কাৰণে বন্ধ কৰিবলগীয়া হৈছিলে অস্থায়ীভাৱে অকণমান কাৰণে আৰু তাহাঁতৰ বেটাৰমেণ্টৰ কাৰণে তাহাঁতক আমি ফুল ফেচিলিটিজ দিব পাৰোঁ সেইটো কাৰণে এতিয়া আমি এইটো কৰিছোঁ আকৌ যোৱাকালি মই দেখিছোঁ নিজেও তাত হেৰি হৈছে কিন্তু সেইটো আই থিংক এইটো অলপ মিছইণ্টাৰপ্ৰিটেড হ'ল আমাৰ এটা সাময়িকভাৱে অকণমান সময়ৰ কাৰণে আমাৰ ষ্টকটো কম হোৱাৰ কাৰণে আমি প্ৰি অথৰাইজেশ্যন কিছু সময়ৰ কাৰণে লোৱা নাছিলোঁ আৰু সেইটো আমি আগৰ পৰা চেষ্টা কৰি আছিলোঁ সেইটো নহ'বৰ কাৰণে ৰাতিৰ ভিতৰতে সেইবিলাক সকলোবিলাক হৈ গ'ল আজি ৰাতিপুৱাৰ পৰা আকৌ খোলা গ'ল আয়ুষ্মান ভাৰত বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত কেতিয়াও বন্ধ হোৱা নাই কেতিয়াও বন্ধ নহয় এই সদায় এইটো মানুহক উপলব্ধ হ'ব অসুবিধাটো আপোনাৰ লাহে লাহে হৈ আহিছিল কাৰণ আমাৰ বহুতখিনি মেডিচিন লাগেতো গতিকে ইমানখিনি মেডিচিন তাত সদায় মজুত থাকিব লাগে বিভিন্ন কাৰণত এইটো অকল এনেকুৱা নহয় যে চৰকাৰৰ পৰা পইচা অহা নাই বা অমুকৰ পৰা পইচা অহা নাই সেইটো কাৰণে হৈছে বিভিন্ন কাৰণত আমাৰ কম হয় ছাপ্লাইজ কম হয় কেতিয়াবা আপোনাৰ কোম্পানীৰ পৰা বস্তুবিলাক নাহে তেওঁলোকৰ লগত তেওঁলোকৰ নিজৰ আভ্যন্তৰীণ কিছুমান অসুবিধাৰ কাৰণে নাহে তেনেকুৱা হয় এটা যেতিয়া পৰিস্থিতি হয় সেই পৰিস্থিতিটোৰ পৰা ওলাই আহিবলৈ আমি অকণমান আমাক সময় লাগে সেই সময়খিনি আমাক হাৰ্ডলি কালি এটা বেলাহে ৰোগীসকলৰ মাজত চাগে কোনোবাই কিবাকৈ কৈছে বা কিবা হৈছে এইটো বেলেগ কথা কালি যিসকলে আপোনাৰ পাই আছিলে তেওঁলোকৰ কোনো ডিপ্ৰাইভ হোৱা নাই প্ৰত্যেকেই পাইছে আৰু আজি আকৌ যোৱাকালি অলপ সময়ৰ কাৰণে প্ৰি অথৰাইজেশ্যনটো আমাৰ আমি দিব পৰা নাছিলোঁ আজি ৰাতিপুৱাৰ পৰা আকৌ আৰম্ভ হৈছে হয়তো কোনোবাই সুধিলে মানে বুজালেহেঁতেন আৰু এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা